এভরিওয়ান, আই এম রিয়ান মরম ফ্রম এমএলডি। আজি মানে বহুত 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 এক্সাইটেড। আজি মোৰ মানে গার্লফ্রেন্ডৰ তুলনী বিয়া আছে, তাকে খাবলৈ যাই আছো আৰু। এনে তুলনী বিয়া খোৱাৰ কাৰণে মোৰ দাড়িয়ে নাই এতিয়ালৈকে, বহুত তুলনী বিয়া খাইছোতো তাৰবাবে দাড়ি নাই। আজি গার্লফ্রেন্ডৰ তুলনী বিয়া খাম, কেনেকুৱা লাগে চাম আৰু। গার্লফ্রেন্ডৰ তুলনী বিয়া খাম, তাৰে এনজয় কৰিম। কিন্তু তাৰে মই হেৰি দিব নোৱাৰিম দিয়া দেই, কি বুলি কয়, ভিডিঅ' দিব নোৱাৰিম। কাৰণ কি, গার্লফ্রেন্ড হয়তো অলপমান ৰোমেন্স চোমেন্স চলিব দিয়াচোন, তাৰবাবে মই হেৰি কৰিম, পিকচাৰ দি দিম আপোনালোকক। এই মোৰ লগত আছে মোৰ মৰমৰ বন্ধু বিশ্বনাথ, গম পাব আৰু, দেখাই দিম আজি। খুৱাম খুৱাম খুৱাম।